Big breaking news. Borakor pura hise Borakot bortoman protibad kari atok kora hoise puar bhagote arokhe flag march korisil kalir pura arokhe bishekhabe hostom hoi thoka dekhibole paoa goise somagra Borakot bortoman arokhe hostom hoi ase muthor uporot prithok Boraklandor dabi tulai kha protigoraki protibad kari biruddhe kothor byabostha grohon kora hobo loi hisu update ei muhurtor khobor Borakor pura hise bortoman arokhe hostom hoi ase Borak bondhor somarthon kora ijonor pasot ijon protibad karik arokhe atok korise boli ei muhurtot ami khobor love korisu puai protibad koribole ulai kha protibad kari atok kora hoise ji hokol প্রতিবাদ করিম বুলি ভাবিছিল বড়াক বন্ধ দিম বুলি ভাবিছিল বড়াক বন্ধ সমর্থনত উলাই অহা লোকক আটক করা হয়েছে আরক্ষীর কঠোর সক্রিয়নির পথত উলাই অহা রায় হয়েছে প্রতিবাদকারী পুয়ার ভাগতে বহু ঠাই পুরা প্রতিবাদকারীক আটক করা হয়েছে আরক্ষী হস্তম হয়ে আছে সমগ্র বড়াকত বর্তমান আরক্ষী সেনাবাহিনী মোতায়েন করা হয়েছে পুয়াই ইজনের পাশে ভিতরক আটক করা হয়েছে বলে জানিব পৰা গৈছে বড়াকলেন্ডৰ দাবী কৰি যিসকলে প্রতিবাদ কৰিছে তেওঁলোকক বৰ্তমান আটক কৰা হৈছে পুৱাৰ ভাগতে বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিবাদকাৰীক আৰক্ষী আটক কৰিছে কাটিগৰা চিনচৰৰ পৰা আটক কৰা হৈছে প্ৰতিবাদকাৰীক পথ অৱস্থান কৰা প্ৰতিবাদকাৰীক আৰক্ষী আটক কৰিবলৈ সক্ষম হৈছে বুলি জানিব পৰা গৈছে পুৱা 5 বজাতে 4 বজাৰ পৰা প্ৰতিবাদকাৰী উলাই আহিছিল ৰাজপথলৈ আৰু তাৰ পিছতে আৰক্ষী আটক কৰিছে বৰাকবন্ধৰ সমৰ্থন কৰা ইজনৰ পাছত কিজন প্ৰতিবাদকাৰী বৰ্তমান আৰক্ষীৰ জালত পৰিছে উল্লেখ কৰিব লাগিব পৃথক বৰাকলেন্ডৰ দাবী কৰিছিল প্ৰদীপ দত্তৰায়ৰ সমৰ্থনত একাংশ লোকে এই বিশেষ দাবী কৰিছিল আৰু এই দাবীৰ সমৰ্থনত আজি বৰাকবন্ধৰ আহ্বান জনোৱা হৈছিল আৰু বিডিএ বুলি যিটো সংগঠন সেই সংগঠনটোক লৈ এতিয়া সমগ্ৰ অসমত প্ৰতিক্ৰিয়া অব্যাহত আছে বিশেষকৈ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এই বিষয়টোক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰতিবাদ কৰিছিল কালি এই ৱাইচিপিয়ে বৰাকবন্ধৰ বিৰুদ্ধে তেওঁলোকে মাত মাতিছিল বৰাকলেন্ডৰ দাবী কৰাৰ বিৰুদ্ধে তেওঁলোকে মাত মাতিছিল বড়োসকলক যদি বড়োলেণ্ড লাগে পৃথক ক্ষমতাপুৰৰ দাবী যদি কৰি থাকে কোচ ৰাজবংশীসকলে আৰু এতিয়া যদি বৰাকলেণ্ড লাগে বাঙালীসকলক অসমতে থাকি বাঙালী সম্প্ৰদায়ে যদি বৰাকলেণ্ডৰ দাবী কৰে তেনেহ'লে অসমখন আৰু টুকুৰা টুকুৰা হৈ যাব পূৰ্বৰ সেই বৰ অসমটো নাই কিন্তু যিখন অসম আছে সেই অসমখনকো যদি ভাগ ভাগ খণ্ড খণ্ড টুকুৰা টুকুৰ কৰা হয় তেনেহ'লে কি থাকিব তাক লৈ এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্ন দল সংগঠনে আজি যিসকলে বৰাকবন্ধৰ আহ্বান জনায় বৰাকবন্ধৰ সমৰ্থনত প্ৰতিবাদ কৰিম বুলি ওলাই আহিছিল পুৱা 4 বজাৰ পাছৰ পৰা আৰক্ষীৰ অৱস্থান আছিল বৰাকৰ বিভিন্ন প্ৰান্তত কাটিগুৰা ইত্যাদি অঞ্চলৰ পৰা বহু প্ৰতিবাদকাৰীক আটক কৰা হৈছে বুলি জানিব পৰা গৈছে বৰাকবন্ধৰ সমৰ্থন কৰা ইজনৰ পাছত সিজন প্ৰতিবাদকাৰীক আটক কৰা হৈছে কাটিগুৰা শিলচৰত আটক কৰা হৈছে প্ৰতিবাদকাৰীক পথত অৱস্থান কৰা প্ৰতিবাদকাৰীক বৰ্তমান আটক কৰা হৈছে আৰু আৰক্ষী এইদৰে সক্ষম হৈ আছে দেখুৱাইছো বৰাকৰ ৰাজপথৰ পৰিৱেশ বৰাকত মুখৰ ওপৰত সম্পূৰ্ণৰূপে বিডিএফৰ সমৰ্থনকাৰীক কোনো ধৰণৰ কাৰ্যকলাপ কৰিবলৈ দিয়া নহ'ব তাৰ বাবে আৰক্ষী সক্ষম হৈ আছে আৰক্ষীৰ বৃহৎ বাহিনী কালিৰ পৰা ফ্লেগ মাৰ্চ কৰিছে বৰাকত বৰাকৰ বিভিন্ন প্ৰান্তত আৰক্ষী প্ৰশাসনৰ লোক সক্ষম হৈ আছে কোনো পধ্যে মানি লোৱা নহ'ব বিডিএফৰ এই দাবী প্ৰদীপ দত্তৰায়কো সকিয়নি প্ৰদান কৰা হৈছে আৰক্ষীৰ তৰফৰ পৰা সকিয়নি প্ৰদান কৰিছে অসমবাসীয়ে সকিয়নি প্ৰদান কৰিছে বিভিন্ন দল সংগঠনে আমি দেখুৱাইছো বৰাকৰ পৰিৱেশ সম্পূৰ্ণৰূপে এই বন্ধ মানিলে নহ'ব বন্ধ প্ৰত্যাহাৰ কৰিব লাগিব বৰাকবাসীক সেই হুংকাৰ দিয়া হৈছে বৰ্তমান আৰক্ষী অৱস্থান কৰি আছে কোনোবাই যদি বৰাকবন্ধৰ সমৰ্থন কৰি প্ৰতিবাদ কৰিবলৈ আহে তেনেহ'লে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি সকিয়নি প্ৰদান কৰিছে আৰক্ষীয়ে আমাৰ বৰাক কংগ্ৰেছৰ মানে আমাৰ শিলচৰ জিলা কংগ্ৰেছ করিমগঞ্জ জিলা কংগ্ৰেছ এবং হাইলাকান্দি জিলা কংগ্ৰেছ সহ আৰু 11টা ৰাজনৈতিক দল আমি একলগত গোট খাই আজি আমি ৰাতিপুৱা 5টাৰ পৰা গধূলি 5টালৈকে আমি বন্ধ মাতিছিলোঁ সেই বন্ধত এইটো ৰাইজৰ বন্ধ ৰাইজৰ মানুহ যেনেকৈ ডিলিমিটেশ্যনটো লৈ যি হেনস্থা হৈছে আমাৰ বৰাকৰ মানুহ আমাৰ যি 15টা আসন আছিলে সেই 15টা আসনৰ মাজত আজি 2টা আসন কাটি দিলে সেই যে ড্ৰাফ্ট যিটো ওলাইছে সেইটোৰ জৰিয়তে আমি গোটা বৰাক উপত্যকাৰ মানুহ যিটো চেণ্টিমেণ্ট সেই যে প্ৰতিবাদ সেই প্ৰতিবাদ কৰাৰ কাৰণে আজি আমি বন্ধটো মাতিছিলোঁ ৰাতিপুৱাৰ পৰা এতিয়ালৈকে মানুহ স্বতঃস্ফূৰ্তভাৱে এই বন্ধটো পালন কৰি আছে যদিও পুলিচ আমি এনেকুৱা কেতিয়াও দেখা নাই যে পুলিচ জোৰজবস্তি কৰি মানুহ ঘৰৰ পৰা ওলাই আছে দোকান খুলিবৰ কাৰণে জোৰজবস্তি কৰি আছে মার্চেণ্ট এছ'চিয়েশ্যনবিলাকক প্ৰেছাৰ দি আছে গাড়ী মালিক এছ'চিয়েশ্যনক প্ৰেছাৰ দি আছে ট্ৰাক ড্ৰাইভাৰক প্ৰেছাৰ দি আছে অটো এছ'চিয়েশ্যনক প্ৰেছাৰ দি আছে যে চলাব লাগে ষ্ট্ৰাইকটো যেনে তেনে বানচাল কৰিবৰ কাৰণে পুলিচ যেনেকৈ সক্ৰিয় হৈছে সেইকাৰণে আমাৰ পিকেটাৰ ওলাব পৰা নাই ৰাতিপুৱা 5:30ৰ লগে লগত আমাৰ পিকেটাৰ এৰেষ্ট কৰিছে কাটিগুৰাত কৰিছে শিলচৰত কৰিছে ৰাস্তা ৰাস্তাই আমাৰ পিকেটাৰবিলাক এৰেষ্ট কৰিব কৰি আছে তাৰ পিছতো মানুহ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে ৰাইজ আজি বন্ধটো পালন কৰিব আজি